গোটেই শিলৰ মাজত মাত্ৰ এডাল গছ আছে সো তেনেকুৱা এটা দৃশ্য দেখো হাই গাইজ আপোনালোকৰ মাজলৈ আকৌ উভতি আহিছোঁ এটা নতুন ভিডিঅ'ৰ সৈতে আমি পানী খাইতে আহি পাইছো আৰু অলপমান দূৰ বাট আছে এইখিনিতে এখন পুলিচ থানা আছে থৈ নহ'লে ফাইন কাটি দিব আমি জাষ্ট পাইছো এইটো কৰিছো এইটো ভিউ বৰ্ড আছে এটা বাটে পাৰ্কিং এইটো বহি আছে মানুহটো আমাক লুটিবলৈ সো চাই থাকক আমি ভিডিঅ'টো বনাই আছো কাটি ললো টিকেট কাটা ভিডিঅ'টো বনোৱা নহ'ল কাৰণ কি ইফালে তাতে যাম আকৌ আমি আৰু ৰ'দে দেখাত দেখিছেনে পৰিৱেশটো চাই থাকক সেইটাতে গাড়ীখন পাৰ্কিং কৰিলোঁ সো ভিডিঅ' বনোৱা পাৰ্মিশ্যন তেনেকৈ নাই বুলি কৈছে তথাপি মই মনে মনে বনাই আছোঁ দেই ধুনীয়া গোন্ধ আহিছে চাওক পৰিৱেশটো চাওক মই এদিন ৰাতি আহিছিলোঁ ইয়াতে কিন্তু একো উঠাব নোৱাৰিলোঁ পাইছোঁ বহিছোঁ খাবলৈ অৰ্ডাৰ দিম চাই থাকক অৰ্ডাৰ দিছোঁ আমি ভাবিছোঁ ভোক লাগি আছে কলেজৰ পৰা এক্সাম দি আহিলোঁ ন সেইকাৰণে ভাত অৰ্ডাৰ দিছোঁ ভাত খাম বৰ্তমান আহি গ'ল খোৱা বস্তু এইটো চিকেন হোম ষ্টাইল দেন এইটো চিকেন বাটাৰ মছলা আৰু এইটো ভাত চ' ভাত খাম আমি চাই থাকক খোৱা ষ্টাৰ্ট কৰিম এইটো লেগ পিচ What the fuck? Hi guys, খাই উঠিলোঁ খাই চাই উঠি অলপ ৰেষ্ট লৈছোঁ অলপ শুই লওঁ বৰ্তমান আমাৰ চব আহি গৈছে ভাত খাই উঠি কিন্তু তাৰে তলত মেইন বস্তুটো আহিছে সেইটো হ'ল বিল কিমান হ'ল চাওঁ বঢ়িয়াকৈ সজাই পৰাই দিছে বিলখন 1100 টকা হৈছে বিল বিলটো আমি ওলাই গৈ আছোঁ খাই লৈ মেলি এতিয়া ধুনীয়া ভিউটো দেখাম আপোনালোকক যোনটো দেখাবলৈ আমি আহিছিলোঁ চাই থাকক প্ৰতিটো সময় এনজয় কৰক যিখিনি সময় জীয়াই আছে এনজয় কৰক উপভোগ কৰক ঘৰতে সোমাই থাকিবহি লাভ নাই এদিন টিকেট হ'বই আপুনি যিমানে ঘৰত সোমাই নাথাকে চ' যিকেইদিন আপুনি জীয়াই আছে এটা এটা সময় প্ৰতিটো মুহূৰ্ত এনজয় কৰক চ' চাই থাকক करके दिखाया है तेरी बारी एक बारी तू भी प्यार निभा तू भी प्यार निभा यारा
ফাইনেল আহি পালোঁ চাওক শিলৰ মাজত এডাল গছ চাওক এটা সুন্দৰ পৰিৱেশ মনোমোহা পৰিৱেশ আমি যে আছিলোঁ বালিত সেইখিনি বালি এইটোৱে গছ য'ত শিলত লিখি থৈ দিয়া এটি কথা সেইটো হ'ল জীৱন জীৱন মানে হৈছে যুদ্ধ ভিডিঅ'টো এইখিনিতে এণ্ড কৰিলোঁ চ' আপোনালোকে চাই ভাল পালে বেয়া পালেতো মই নাজানো কেৱল মাত্ৰ কোনখিনি ভাল পালে কোনখিনি বেয়া পালে জনাব চ' লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু ছাপোৰ্ট কৰিব চ' ইহঁতে কিবা ক'ব কওঁ লাইক কৰিব শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব অ'কে চাই থাকক লাভ ইউ গাইজ আকৌ লগ পাম এটি নতুন ভিডিঅ'ৰ সৈতে বাই বাই